best view. Charlotte Lake pura ahi ami Lord Point palohi. Next ratipua ami sidhai ahi Alexander Point sabo ahilu. Jehetu apni dekhise view to iman dhuniya. Yat ami rolu view enjoy korilu, okoman sa khalu, kotha patilu. Relaxing mood hoi gola amar ei view tur karone. তারপিছত সিধাই আমি হোটেল গেলোঁ, ফ্ৰেছন আপ হৈ পেলাই ব্ৰেকফাষ্ট কৰি মেলি আমি মাথেৰান বজাৰখন অকণমান চালোঁ। যিহেতু যোৱাকালি আমি বেছিকৈ চাব নোৱাৰিলোঁ, সেইটো কাৰণে আজি ৰাতিপুৱা আমি চব পেকিং কৰি মেলি আহি আমি ইয়াত চালোঁহি। এতিয়া আমি মুম্বাই ৰিটাৰ্ণ কৰি আছোঁ। যিহেতু ট্ৰেইনৰ টিকেট ফুল পেক্ড আছিলে, আমি এখন ট্ৰেইন মিছ কৰিলোঁ। সেইটো কাৰণে আমান লজলৈ আমি খোজকাঢ়িয়েই যাব লাগিব। কিন্তু এটা বেনিফিট এইটো হ'ল যে আমি ইমান ধুনীয়া ভিউজ এনজয় কৰিব পাৰিলোঁ ৰাস্তাত গৈ থাকোঁতে। আমি সৰু সৰু ৰেইল ট্ৰেকছবোৰ ফ'ল' কৰি পেলাই আমান লজলৈ খোজকাঢ়ি গৈ আছিলোঁ। আৰু যিহেতু দেখিছে আমাৰ লগত আন বহুত লোকেও খোজকাঢ়ি অহা যোৱা কৰি আছিলে। ট্ৰেইনখন আমান লজ গৈ পেছেঞ্জাৰ্ছ থৈ আকৌ উভতি আহিছে মাথেৰান ষ্টেচন। বাট ষ্টিল আমি এতিয়ালৈকে পোৱাগৈ নাই আমান লজ। কিন্তু কোনো কথা নাছিলে, আমি টায়াৰ্ডো ফিল কৰা নাছিলোঁ, কাৰণ কি ইমান বেছি ধুনীয়া ভিউ। মাথেৰান ব্লগটো আমি ইয়াতে সামৰণি মাৰিছোঁ। আণ্টিল মাই নেক্সট ভিডিঅ', গুড বাই এণ্ড ষ্টে ছেফ।